মিয়া মিউজিয়ামক লৈ আজি উত্তাল রাজ্যৰ ৰাজনীতি আৰম্ভ বোকা সতিৱা ৰাজনীতি মিয়া মিউজিয়ামক কোনে কৰিছে সমৰ্থন কাৰ হৈছে এলাৰ্জি গোৱালপাৰাৰ লক্ষীপুৰত মিয়া মিউজিয়াম প্ৰতিষ্ঠা কৰাৰ পিছতে ৰাজ্যৰ সৌদিশে অব্যাহত প্ৰতিক্ৰিয়া ইতিমধ্যে প্ৰশাসনে সিল কৰা এই মিউজিয়ামৰ বিৰোধিতা অসম মুছলমান পৰিষদ আৰু অসম গৰিয়া পৰিষদৰ অসম চৰকাৰক প্ৰত্যাহ্বান জনাইছো অসম চৰকাৰক দাবী জনাইছো যে অসম চৰকাৰে অতি সোনকালে যিটো এটা মিউজিয়াম যিটো ঘৰ এইটো খুব সোনকালে তেখেতে প্ৰশাসনীয় আইনমতে এইটো ভাঙি দিব লাগে ঘৰটো ভাঙি দিব হ্যাঁ গতিকে এইটো তেনেকুৱা ধৰণৰ মিউজিয়াম যাতে আমাৰ অসমত মিয়া হিচাপে মিয়া মিউজিয়াম নহয় এই ক্ষেত্ৰত আমাৰ গোটেই মিয়া জনগোষ্ঠীটোক তেওঁলোকে কালাৰ কৰিছে কেইজনমান ব্যক্তি বাকী সাধাৰণ মানুহবিলাকে এইবিলাক গমেই পোৱা নাই তেওঁলোকৰ গাত তেনেকুৱা ভুল নাই এইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰৰ কাৰণে এইখিনি পৰ্যায় পাইছে মিয়া মিউজিয়ামক লৈ শাসক বিৰোধীৰো কথাৰ কটাকটি শুকুৰবাৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ এটা ভাষ্য মিয়া মিউজিয়ামৰ প্ৰয়োজন বুলি নহয় সব মিউজিয়াম লাগে অকল মিয়া বুলি কিয় কয় সবৰে লাগে কি আপত্তি আছে কোনোবাই যদি তেওঁলোকৰ আপোনাৰ আপত্তি কি মুখ্যমন্ত্ৰীৰ গাত কিয় খজুৱতি উঠিছে এই ইস্যুবিলাক ডাইভাৰ্ট কৰিবৰ কাৰণে এই কথাবিলাক উলিয়াইছে মুখ্যমন্ত্ৰীয়ে বিজেপিয়ে এক গুলি দুই স্বীকাৰ কৰিব খুজিছে ৰিপুণ বৰাৰ এই ভাষ্যৰ পিছতে এতিয়া সৰব হৈ পৰিছে শাসকীয় পক্ষ ৰিপুণ বৰাক উভতি ধৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই মন্ত্ৰী হাজৰিকাৰ মতে বিৰোধীৰ বাবেহে অসমত স্থাপন হৈছে মিয়া মিউজিয়াম মিয়া মিউজিয়াম হলে ভাল পায় বিৰোধীয়ে সেয়েহে মিয়া মিউজিয়ামৰ নাম শুনিলে এতিয়া বিজেপিৰ হয় এলাৰ্জি অসমত মিয়া নহয় লাগিব অসমীয়া মিউজিয়াম মিয়া মিউজিয়ামৰ লগত আমাৰ এলাৰ্জি হ'বই কাৰণ আমি অসমীয়া মিউজিয়াম সদায় অসমত ডাঙৰকৈ হৈ থকাটো বিচাৰোঁ অসমীয়াৰ মিউজিয়াম এটা অসমত দৃঢ়ভাৱে প্ৰতিষ্ঠা হৈ থকাটো বিচাৰোঁ সেইকাৰণে আমাৰ এলাৰ্জি যদি মিয়া মিউজিয়াম পাতে তেওঁলোকে মিয়া মিউজিয়াম পাতিলে তেওঁলোকে ভাল পায় অসমীয়া যদি অসমীয়াৰ ক'ৰবাত যদি ক্ষতি হয় তেতিয়া ভূপেন বৰা ডাঙৰীয়াহঁতে ভাল পায় কংগ্ৰেছে ভাল পায় কিন্তু তেওঁলোকৰ এলাৰ্জি নহয় আমাৰ এলাৰ্জি হয় এইটো স্বাভাৱিক মন্ত্ৰী পীয়ুষ হাজৰিকাৰ সুৰতেই সুৰ মিলালে সাংসদ পল্লৱ লোচন দাস মন্ত্ৰী সঞ্জয় কিষাণ পৰিমল শুক্লবৈদ্যৰ লগতে বিজেপিৰ কেইবাগৰাকীও নেতা কৰ্মীয়ে বিৰোধীকো কৰিলে তীব্ৰ সমালোচনা মোৰহে মিয়া মিউজিয়ামৰ সমৰ্থন কৰাটোৱে এইটোৱে বুজাইছে তেওঁ অসমীয়া মানুহক কিমান ভাল পায় যি মিয়া মিউজিয়ামৰ মাধ্যমেৰে অসমীয়া জাতি সত্তাটোক যিসকলে আজি আমাক তাচিল্য কৰিছে আজি অসমত আমি সকলোৱে মিলি আজি যেনেকৈ অসমখনৰ সামগ্ৰিক উন্নয়নৰ বাবে সমাজসমূহক লৈ আমি আগবাঢ়িছোঁ সেই সময়ত একাংশ ব্যক্তিয়ে আমাক তাচিল্য কৰিছে অসমৰ মানুহে এতিয়া সমন্বয় বিচাৰে অসমৰ মানুহে ইয়াত একতা বিচাৰে আৰু অসমৰ মানুহে আমাৰ অসমখনক ক্ষিপ্ৰতাৰে আগুৱাই লৈ যাবৰ কাৰণে তেওঁলোকে সকলোৱে ওলাই আহিছে গতিকে আমি আশা কৰিছোঁ আৰু তেনেধৰণৰ শক্তিবিলাকক আমি সকীয়াই দিব বিচাৰোঁ যে তেনেধৰণৰ কাম কাজবিলাকৰ পৰা তেওঁলোকে বিৰত থাকক নাঙলটো ময়ে ব্যৱহাৰ কৰিছোঁ আপোনালোকে ব্যৱহাৰ কৰিছে ঠিক তেনেকুৱা এই টুকুৰি ফুকুৰি কিবা কিবি আৰু দেখালে গোটেইখিনিতো আমাৰ ঘৰৰ সামগ্ৰী হয় এতিয়া গোটেই অসমৰ সামগ্ৰী এইটো লৈ গৈ কোনে ক'ব যে এইটো আৰু আমাৰ মিউজিয়াম হয় এইটোতো আমি মই নাভাবোঁ কি মিউজিয়ামটো হৈছে আমাৰ স্পষ্ট কথা মিয়া মিউজিয়ামৰ গোটেই কনচেপ্ট কংগ্ৰেছৰ মিয়া ৰাজনীতি তেওঁলোকে কৰিব খুজিছে দেৱকান্ত বৰুৱাৰ দিনৰ পৰা ভূপেন বৰাৰ দিনলৈকে ধাৰাবাহিকভাৱে কংগ্ৰেছে আলিৰ ৰাজনীতি কৰি আছে এতিয়া সেই আলিৰ জেগাত তেওঁলোকে মিয়া নামটো লগাই দিছে গতিকে আলিৰ পৰা মিয়ালৈ কংগ্ৰেছৰ ৰাজনীতিৰ উত্তৰণ হৈছে দেৱকান্ত বৰুৱাই আলি বুলি কৈছিল ভূপেন বৰাহঁতে মিয়া বুলি কয় গতিকে এই গোটেই প্ৰক্ৰিয়াটো তেনেকৈ চলি আছে কিন্তু কংগ্ৰেছৰ মতে মিয়া মিউজিয়াম বিজেপিৰ আৱিষ্কাৰ বিজেপিৰ এয়া নিৰ্বাচনী ইছ্যু সকলো সমস্যাৰ তল পেলাবলৈ বিজেপি আৰম্ভ কৰিছে মিয়া মিউজিয়ামৰ ৰাজনীতি বিধায়িকা শিৱমণি বৰাৰ মতে ধৰ্মৰ নামত বিভাজন কৰিবলৈ মিয়া মিউজিয়াম নামেৰে অৱদান আগবঢ়াইছে বিজেপিয়ে মিয়া মিউজিয়াম বা বেলেগ মিউজিয়াম যিয়ে মিউজিয়ামে নহওক এইখিনি কোনে কৰিছে প্ৰকৃততে ইয়াত বিজেপিৰ পক্ষৰ মানুহে আছে তেওঁলোকৰ উদ্দেশ্যই কি তেওঁলোকৰ উদ্দেশ্য হ'ল ধৰ্মৰ নামত ভাগ ভাগ কৰা আমাৰ অসমখনৰ প্ৰতিটো জনজাতীয় বা প্ৰতিটো জনগোষ্ঠী আমি কেনেকৈ মিলিজুলি আছিলোঁ কিন্তু তেওঁলোকে ইয়াত অহাৰ পৰাই চৰকাৰ গঠন কৰাৰ পিছৰ পৰাই প্ৰতিটো মানে মানুহৰ মাজত ভাগ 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 কৰিছে এইটো গতিকে মই ভাবোঁ যে তেওঁলোকৰে এটা এইটো অৱদান এতিয়া আকৌ এম পি ইলেকশ্যন আহি আছে আকৌ মিয়া মিউজিয়াম মই তাকে কৈছোঁ এই মিয়া মিউজিয়ামটো মানে এতিয়া মানে মানুহ বিতৃষ্ণা হৈ গৈছে এইবিলাক আৰু শব্দ শুনিব খোজা নাই
মানুহে শুনিব খুজি আছে এই যে পেটৰ ভোকত মৰি আছে কাম নাই নিবনুৱা তাৰপিছত বস্তু বাহিনীৰ দাম বাঢ়িছে মুঠৰ ওপৰত এতিয়া ৰাজ্যৰ ৰাজনীতিত মিয়া মিউজিয়ামৰ প্ৰসংগক লৈ আজিও চলিছে আক্ৰমণ প্ৰত্যাক্ৰমণ ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত